নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। আৰু অন্যদিনাৰ দৰে আজি মই এযোৰ খুব হেভি ডিজাইনৰ মেখেলা চাদৰ আপোনালোকৰ ওচৰত লৈ আহিছোঁ আৰু আপোনালোকৰ নিশ্চয় খুবেই ভাল লাগিব কাপোৰযোৰ। আৰু যদিহে ভাল লাগে তেনেহ'লে ভিডিঅ'ৰ শেষত লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাৰোঁ। এইযোৰ চাওক খুব ধুনীয়া হয়, এনেদৰে কমলা আৰু নীলা ৰংটোৰে খুব ধুনীয়াকৈ মানে কণ্ট্ৰাক্ট ডিজাইনত কাপোৰযোৰ বনাই দিয়া হৈছে। খুব ধুনীয়া এটা কালাৰ কম্বিনেশ্যন। আৰু মই আপোনালোকক জনাওঁ যে আমি কাপোৰবোৰ সাধাৰণতে মানে দিগটো কলা হ'লে বাণীবোৰ সেউজীয়া বা কলাটো এৰি মানে এই দুটা কালাৰতে কণ্ট্ৰাক্ট কৰোঁ, কিন্তু এইটো বেলেগ বেলেগ ধৰণত মানে কণ্ট্ৰাক্টটো বনোৱা হৈছে। যিবিলাকে কাপোৰ বোৱে তেখেতসকলে হয়তো গমে পাব, মানে কমলা ৰংটোৰ দিগ আৰু বাণী এইটো একেলগে বোৱা হৈছে, আৰু মানে নীলা ৰংটো এইটো মানে এক্সট্ৰাকৈ বনোৱা হৈছে। দুখন শালৰ পৰা এই এযোৰ কাপোৰ খুব ধুনীয়াকৈ মানে ভাল ডিজাইন এটাত বনোৱা হৈছে। আৰু এয়া চাওকচোন, দেখাই আছোঁ মই এনেদৰে সৰু সৰু বুটাবোৰ দিয়া হৈছে উৰেগাই নীলা আৰু ক্ৰীম ৰংটোৰে। আৰু বাকী যিটো ইয়াৰ আচল হ'ব, আচলটো মই দেখাই দি আছোঁ বাৰু আপোনালোকক। এয়া চাওক এনেদৰে চিলাই কৰি আচলটো ল'ব লাগিব, খুব ধুনীয়া লাগিব কাপোৰযোৰ। এনেকুৱা ছেম ডিজাইনৰ কাপোৰ এযোৰ মোৰ আছে, খুব ধুনীয়া লাগে কাপোৰযোৰ। আৰু এইযোৰ আপোনালোকে যেতিয়া চিলাই কৰি মানে গোটেইখিনি কাম কৰি আৰু দহি গুঠি আচলত চিলাই বাকী ছাইড পতিকেইটা লগাই এনেদৰে কাপোৰযোৰ মানে ৰেডি হ'ব, তেতিয়া খুব ধুনীয়া লাগিব কাপোৰযোৰ। আৰু এই কাপোৰযোৰ পদ্মিনী সূতাৰ হয়, ডিগেবাণী দুটা পদ্মিনী সূতা বুই দিয়া হৈছে। খুব ধুনীয়া এটা মানে কালাৰ কম্বিনেশ্যনত মিলা কাপোৰযোৰ বনাই দিয়া হৈছে। আৰু যদিহে কাপোৰযোৰ আপোনালোকৰ পচন্দ হয় তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। মোৰ হোৱাটছএপ নম্বৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু অৰ্ডাৰ নম্বৰ স্ক্ৰীণত দিয়া আছে। এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। ধুনীয়া ধুনীয়া কাপোৰৰ কালেকশ্যনবোৰ আপোনালোকে পাই থাকিব, ইয়াৰ ডিজাইনবোৰ বা আপোনালোকে কিনিব বিচাৰিলেও পাই যাব। এইখন চাওক মেখেলা, এনেদৰে বহু ওপৰলৈকে বুটাবোৰ দিয়া হৈছে আৰু ইয়াৰ যিটো মানে ছাইড পতিকেইটা আচল মেখেলা এইকেইটা হ'ব নীলা ৰঙৰ। খুব ধুনীয়াকৈ এনেদৰে ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে, মাজৰ কেইটা সৰু সৰু বুটা দিয়া হৈছে। এনেদৰে কমলা আৰু ক্ৰীম ৰংটোৰে মেখেলাখনত বুটাবোৰ দিয়া হৈছে। যিহেতু এইযোৰ কণ্ট্ৰাক্ট ডিজাইনৰ মেখেলা চাদৰ, এইখন মেখেলা দেখালোঁ। নেক্সট মই আপোনালোকক দেখাই আছোঁ ইয়াৰ ছাইড পতিকেইটা। এইকেইটা চাওক ইয়াৰ ছাইড পতি হয়, আৰু বাকী তিনিটা এক্সট্ৰাকৈ থোৱা আছে, মানে ছয়টা পতি লাগে ছাইড পতি। সেইকেইটাও ৰেডি কৰা হৈছে গোটেইখিনি ধুনীয়াকৈ। আৰু এনেদৰে মাজত গুণা ব্যৱহাৰ কৰি ছাইড পতিকেইটা বনাই দিয়া হৈছে। আজি মই আপোনালোকৰ ওচৰত এইযোৰে হাতেৰে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু দেখালোঁ ভালদৰে। যদিহে আপোনালোকৰ পচন্দ হৈছে অৰ্ডাৰ কৰিব পাৰিব, মোৰ হোৱাটছএপ নম্বৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে বা অৰ্ডাৰ নম্বৰ স্ক্ৰীণত দিয়া আছে। আজিলৈ ইমানেই, ধন্যবাদ।